অর্থাৎ কংগ্রেস ক্ষমতালৈ আহিলে চৰ চাপৰিৰ মানুহক মাটিৰ পাত্তা দিয়া হ'ব, সেই কথা আজি ৰিপুণ বৰাই ঘোষণা কৰিলে। স্বাভাৱিকতে বিজেপিয়ে ইয়াক এটা ইস্যু হিচাপে ল'ব, সেই কথাও নিশ্চিত আমি জানো। কাইলৈ পৰহিলৈ বিজেপিয়ে ইয়াক লৈ সৰব হৈ পৰিব। এইবাৰ আৰু অসম গণ পৰিষদৰ প্ৰসংগ আমি দেখা পাইছোঁ। এইকেইদিন অসম গণ পৰিষদে ব্যাপক হাৰত ঐক্য সমাৰোহৰ আয়োজন কৰিছে। উজনি নামনিৰ লগতে বৰাক উপত্যকাতো তেওঁলোকে সফলতাৰ ঐক্য সমাৰোহ আয়োজন কৰিছে আৰু অগপ নেতৃত্বই বাৰে বাৰে কৈছে যে আগন্তুক নিৰ্বাচনত বিজেপিৰ সৈতে মিত্ৰতা অব্যাহত থাকিব। এনে এক প্ৰসংগত আজি অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ নিজ সমষ্টি বোকাখাতত এক নতুন দৃশ্য আমি দেখা পালোঁ। বোকাখাতৰ অগপৰ কাৰ্যালয়ে অগপৰ কাৰ্যালয়ত আজি উপস্থিত হ'ল ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস। ৰঞ্জিত দাসক প্ৰথমবাৰৰ বাবে ৰাজ্যিক বিজেপিৰ সভাপতি উপস্থিত হ'ল অসম গণ পৰিষদৰ কাৰ্যালয়ত। ইয়াৰ জৰিয়তে অগপৰ বিজেপি এটা বাৰ্তা দিব বিচাৰিলে যে আগন্তুক নিৰ্বাচনত সন্মিলিতভাৱে দুয়োটা দলে প্ৰতিদ্বন্দ্বিতা কৰিব। আপুনি দেখা পাইছে অগপৰ কাৰ্যালয়তে অতুল বৰা আৰু ৰঞ্জিত দাস, লগত উপস্থিত আছে সাংসদ কামাখ্যা দাসা আৰু তপন গগৈ উপস্থিত আছিল, কৃষ্ণমণি চুতীয়াকো আমি দেখা পাইছিলোঁ। অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত এওঁলোক উপস্থিত হৈ অগপ সদস্যসকলৰ সৈতে মত বিনিময় কৰি তেওঁলোকে এটা বাৰ্তা দিবলৈ চেষ্টা চলালে যে আগন্তুক নিৰ্বাচনত অগপ আৰু বিজেপি একেলগে নিৰ্বাচনী যুদ্ধত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু কোনো ক্ষেত্ৰতে তেওঁলোকৰ মাজত সংঘাত নহয়। স্বাভাৱিকতেই ই অগপ কৰ্মীসকলক উৎসাহ দিব আৰু বিজেপি কৰ্মীসকলেও যিসকলে ভাবিছিল, নেতাই ভাবিছিল যে অগপ নেতৃত্বক এবাৰ টিকট নিদিব, আমি টিকট ল'ম, তেওঁলোকলৈ এটা বাৰ্তা যাব যে নহয়, এইবাৰো অগপ বিজেপি একেলগে প্ৰতিদ্বন্দ্বিতা কৰিব। পৰৱৰ্তী সময়ত এই সমগ্ৰ প্ৰক্ৰিয়া সংক্ৰান্তত সেই স্থানত অতুল বৰা আৰু ৰঞ্জিত দাসে কি কৈছিল আমি আপোনালোকক দেখুৱাব লৈছোঁ। এটা বৃহৎ দলৰ ৰাজ্যিক সভাপতি হোৱাৰ গৌরব অর্জন করেছে রঞ্জিত কুমার দাসে। আমি বিশ্ববিদ্যালয়ত একেলগে আছিল, মোটকৈ পিছত তেওঁ বিশ্ববিদ্যালয়ত নাম ভর্তি করেছিল, তেতিয়াৰ পৰা আমাৰ মাজত আছে সু সম্পর্ক। সিট দিয়া সন্দৰ্ভত, টিকট প্ৰদান কৰা সন্দৰ্ভত, দুটা বিষয় সন্দৰ্ভত আমাৰ ৰাষ্ট্ৰীয় সমিতি আছে। গতিকে ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সমিতি, অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় সমিতি আগন্তুক দিনত আলাপ আলোচনাৰ মাধ্যমেৰে ক'ত কি কৰিব লাগে সেই বিষয়টো দুটা দলৰ সভাপতিয়ে, ৰাষ্ট্ৰীয় আমাৰ সভাপতি ভগত প্ৰসাদ নাথ ডাঙৰীয়া আৰু অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া, তেওঁলোকে আলাপ আলোচনাৰ মাধ্যমেৰে এই বিষয়টো লৈ পেলাই আলোচনা কৰিব।